হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ক্লাছ মই ডক্টৰ ৰাজীৱ বৰা আৰু আজি আমি এটা খুব ইণ্টাৰেষ্টিং প্লাছ ইম্পৰ্টেণ্ট কনচেপ্ট ডিছকাছ কৰিবলৈ গৈ আছোঁ সেইটো হ'ল কণ্টিনেণ্টেল ড্ৰিফ্ট ছাৰ কণ্টিনেণ্টেল ড্ৰিফ্ট মানে কি শব্দটোতে অৰ্থটো লুকাই আছে মানে কণ্টিনেণ্টবিলাক ড্ৰিফ্ট হৈ আছে এটাৰ পৰা আনটো পৃথক হৈ আছে ড্ৰিফ্টিং ছ' এই কণ্টিনেণ্টবিলাক ড্ৰিফ্টিং কিয় হৈছে আৰু এই কণ্টিনেণ্টেল ড্ৰিফ্ট হোৱাৰ কাৰণে কিয় আমাৰ ফাইট'জিঅগ্ৰাফি পেটাৰ্ণটো কোনোবা কোনোবা জেগাত চিমিলাৰ আৰু কোনোবা কোনোবা জেগাত একেবাৰে পৃথক সেই কনচেপ্টটো বুজিবলৈ আমি এই কণ্টিনেণ্টেল ড্ৰিফ্ট টপিকটো ডিছকাছ কৰিম চ' প্ৰথমতে জানি লওঁ কণ্টিনেণ্টেল ড্ৰিফ্ট মানে কি কণ্টিনেণ্টেল ড্ৰিফ্ট ৰেফাৰ্চ টু দ্য মুভমেণ্ট অফ আৰ্টচ টেক্টনিক প্লেটছ অ'ভাৰ জিঅ'লজিকেল টাইম লিডিং টু দ্য ব্ৰেকআপ এণ্ড ফৰ্মেচন অফ কণ্টিনেণ্ট তিনিটা বস্তু আছে ইয়াত তোমালোকে বুজিবলগীয়া এটা হ'ল টেক্টনিক প্লেটছ আৰ টেক্টনিক প্লেটছ মানে কি বুজা নাই জিঅ'লজিকেল টাইম মানে বুজি পাইছা জিঅ'লজিকেল টাইম মানে বহুত বছৰৰ আগৰ পৰা যোনটো আমাৰ টাইমিং টাইমিং এটা চলি থাকে আমি জিঅলজিকেল টাইম পিৰিয়ড বুলি কওঁ সেইটো অ'কে জিঅ'লজিকেল টাইমত কেনেকেনো আৰ্থ আৰ্থৰ টেক্টনিক প্লেচবিলাক মুভমেণ্ট হৈছে আৰু এই মুভমেণ্টৰ কাৰণে কেনেকৈ আমাৰ কণ্টিনেণ্টৰ সৃষ্টি হৈছে সেইটোৱে হ'ল কণ্টিনেণ্টেল ড্ৰিফ্ট মই একেবাৰে সহজ ভাষাত বুজা বুজাম তাৰ আগতে তোমালোকে ছাইডত থকা এনিমেচনটো চাই লোৱাচোন এনিমেশ্যনটোত কি দেখিছা প্ৰেজেণ্টত আমাৰ ইমানকাল কণ্টেণ্ট আছে কিন্তু প্ৰথমতে কেনেকুৱা আছিলে টু টুৱেণ্টি ফাইভ মিলিয়ন ইয়াৰ্ছ আকৌ এটা ডাঙৰ কণ্টিনেণ্ট এই ডাঙৰ কণ্টিনেণ্টটো সৰু সৰু টুকুৰা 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 কণ্টিনেণ্ট হৈ গ'ল আৰু ফাইনেলি আমি এতিয়া প্ৰেজেণ্টত কি দেখিছোঁ প্ৰেজেণ্টত এইকেইটা কণ্টিনেণ্ট আছোঁ নৰ্থ আমেৰিকা আফ্ৰিকা ইউৰেছিয়া ইণ্ডিয়া অষ্ট্ৰেলিয়া এণ্টাৰ্কটিকা চাউথ আমেৰিকা চ' এইবিলাক সৰু সৰু কণ্টিনেণ্ট ফৰ্ম হ'ল বাট প্ৰথমতে এটা ডাঙৰ ছুপাৰ কণ্টিনেণ্ট এটা আছিলে যাক আমি পেঞ্জিয়া বুলি কওঁ চ' এইটো বুজিবলৈ একদম চিম্পুলকৈ মই কিছুমান কনচেপ্ট কৈ দিওঁ প্ৰথমতে আমি টেকটনিক প্লেটছৰ কনচেপ্ট বুজিব লাগিব কণ্টিনেণ্টেল ড্ৰিফটো বুজিব লাগিব টেক্টনিক প্লেটছ মানে কি আমাৰ যোনটো পৃথিৱী আছে পৃথিৱীটোত বনিছে বেলেগ বেলেগ লেয়াৰ্ছেৰে হয়নে আমাৰ যোনটো পৃথিৱী ডাঙৰ পৃথিৱীটো হয়নে এই ডাঙৰ পৃথিৱীটোৰ যদি আমি গাত খানি খান্দি গৈ থাকোঁ তো আমি পাম বেলেগ বেলেগ লেয়াৰ্ছ পাম একদম তলত আছে হট আৰু মন মল্টেন এইটো মেগমা এটা আছে হয়নে তাৰ ওপৰত বেলেগ বেলেগ লেয়াৰ্ছ আছে তোমালোকে যদি জিঅগ্ৰাফী পঢ়িছা পঢ়িছাই অফক'ৰ্ছ তো জিঅ'গ্ৰাফী তোমালোকে অলৰেডি পঢ়ি আহিছা বেলেগ বেলেগ লেয়াৰ্চেৰে আমাৰ পৃথিৱীটো গঠিত আৰু এই লেয়াৰ্ছখিনি যদি আমি একদম ধুনীয়াকৈ পাৰ্ট পাৰ্টকৈ চাওঁ তেতিয়া দেখিম একেবাৰে ওপৰৰ লেয়াৰটোক আমি আৰ্থ ক্ৰাছ বুলি কওঁ বা লিথসফেয়াৰ বুলি কওঁ আৰ্থ ক্ৰাছ মানে ওপৰৰ একদম লাও খোলাটো আৰু পৃথিৱীৰ লাও খোলাটো আৰু পৃথিৱীৰ লাও খোলাটোতে একচুৱেলি আমাৰ মাটিখিনি থাকে মাটি হওক পানী হওক আমাৰ ওপৰৰ আৰ্থ ক্ৰাছটোত যদি কথা কোৱা চ' আৰ্থ ক্ৰাছটো আছে চ' তোমালোকে এটা আইডিয়া লগাব পাৰা যে এই ভিতৰৰ অংশখিনি কি এই ভিতৰৰ যদি অংশখিনি চোৱা তোমালোকে এই ভিতৰৰ অংশখিনি এই ভিতৰৰ অংশখিনি একচুৱেলি ইমান টান নহয় এইবিলাক কি মানে একদম গৰম লিকুইড লাভা টাইপৰ মেগমা মল্টেন ষ্টেট এই ভিতৰৰ অংশখিনি বহুত গৰম এতিয়াও হৈ আছে কাৰণ প্লেনেটবিলাক যোনবিলাক আছে আমাৰ পৃথিৱীতো এটা প্লেনেট চ' প্লেনেট যোনবিলাক আছিলে সেইবিলাক প্ৰথমতে যদি চাওঁ একদম বহুত কোটি কোটি বছৰৰ আগত ফ'ৰ বিলিয়ন ইয়াৰ্ছৰ আগত এই প্ৰত্যেকটো প্লেনেট আমাৰ গেছেল ষ্টেটত আছিলে গেছ হৈ আছিলে আৰু এই গেছবিলাক লাহে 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 ঠাণ্ডা হৈ হৈ আজি প্ৰেজেণ্টত কিমান লাখ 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 বিলিয়ন বিচ বছৰৰ পিছত এতিয়া এই প্ৰেজেণ্ট ষ্টেটটোত পাইছেহি চ' তাকে যদি আমি চিম্প্লিফাই কৰিবলৈ যাওঁ এতিয়াও যদি আমি পৃথিৱীৰ তললৈ গাঁত তোমাৰ জেগাখিনিৰ পৰা যদি তুমি একদম গাঁত খান্দি খান্দি গৈ থাকা গৈ থাকা গৈ থাকা তলত এতিয়াও লাভা আছে এতিয়াও গৰম ষ্টেটটো আছে ত' আমি যদি চাওঁ ভিতৰৰ পৃথিৱীত একদম ভিতৰৰ অংশখিনি কি এতিয়াও গৰম লিকুইড ষ্টেটত আছে আৰু এই লিকুইড ষ্টেটৰ ওপৰত কিছুমান প্লেটছ ফৰ এক্সাম্পল মই যদি একদম সহজভাৱে কওঁ যেনেকৈ পানী পানী অলপ যদি চোৱা মই যদি ইয়াত পানী অলপ আঁকি দিওঁ ফৰ এক্সাম্পল ইয়াত পানী আছে হা এই পানীত কি কি হ'ব কিছুমান প্লেটছ ওপঙি ওপঙি আছে এনেকুৱা ডাঙৰ ডাঙৰ কিছুমান প্লেটছ ফৰ এক্সাম্পল উপঙি ওপঙি আছে আৰু এই প্লেটছবিলাকে একচুৱেলি বেলেগ বেলেগ কণ্টিনেণ্ট বনাইছে এইবিলাকৰ এইবিলাক কি একচুৱেলি আৰ্টছৰ লিথ'চপিয়াৰ টেক্টনিক প্লেটছবিলাক এই টেক্টনিক প্লেটছবিলাকৰ ওপৰত মাটি মাটিৰ হৈ আছে চ' এই মাটিবিলাক মিলি প্ৰথমতে কি আছিলে এই মাটিবিলাক মিলি পেলাই এটা ডাঙৰ কণ্টিনেণ্টৰ সৃষ্টি হৈছিলে ধৰক বেলেগ বেলেগ টেকটনিক প্লেটছবিলাক একেলগ হৈ আছিলে একেলগ হৈ থাকোঁতে কি আমাৰ ডাঙৰ এই কণ্টিনেণ্টটো পাইছিলে ডাঙৰ কণ্টিনেণ্টটোৰ নাম কি আছিলে পেঞ্জিয়া চ' আমি যদি এতিয়া কথা পাতোঁ মই মুচি দিছোঁ মুচি পেলাই মই চোৱা পৃথিৱী যোনখন আছিলে এইখন পৃথিৱী পৃথিৱীৰ আমি জানো যে ছেভেণ্টি ওৱান ওপৰৰ যদি এৰিয়াটো চাওঁ ছেভেণ্টি ওৱান পাৰ্চেণ্টে কি ৱাটাৰ আছে আৰু টুৱেণ্টি নাইন পাৰ্চেণ্ট লেণ্ড হয়নে এই লেণ্ডখিনি যে বনিছে এই লেণ্ডখিনি একচুৱেলি বেলেগ বেলেগ টেক্টনিক প্লেটছৰ সংহতি মিলি পেলাই বনিছে চ' এই টেকটনিক প্লেচবিলাক একচুৱেলি প্ৰথমতে যদি চোৱা এই টেকটনিক প্লেচবিলাক একেলগে আছিলে আৰু একেলগে থকাৰ কাৰণে ই এটা ডাঙৰ ছুপাৰ কণ্টিনেণ্ট এটা বনাই ৰাখিছিলে যাক নেকি আমি পেঞ্জিয়া বুলি কওঁ ছাইডত এনিমেশ্যন চলি আছে মিলাই মিলাই চাই ল'বা চ' পেঞ্জিয়া নামৰ এটা ডাঙৰ কণ্টিনেণ্ট আছিলে এতিয়া এই টেক্টনিক প্লেচবিলাক কি হ'ল লাহে লাহে কালক্ৰমে লাহে লাহে জিঅ'লজিকেল টাইম পিৰিয়ডৰ লগে লগে কি হ'ল এহেত এটাৰ পৰা আনটো পৃথক হ'বলৈ ধৰিলে মানে ভিতৰৰখিনি কি ভিতৰখিনিতো লিকুইড ষ্টেটো আছে গৰম এই বস্তুবিলাক লিকুইড ষ্টেটবিলাক মুভমেণ্ট হৈ থাকে সদায় হয় নহয় মুভমেণ্ট হৈ থাকে আৰু এই মুভমেণ্ট হৈ থকাৰ কাৰণে ওপৰৰ লাও খোলাটো ওপৰৰ বস্তুবিলাক প্লেচবিলাকো মুভমেণ্ট হৈ আছে বুজি পাইছে নাই দেউতো এই প্লেচবিলাক মুভমেণ্ট হৈ থকাৰ কাৰণে কি হৈছে আমাৰ যোনটো ডাঙৰ কণ্টিনেণ্ট পেঞ্জিয়াটো আছিলে সেইটো এতিয়া দুফাল দুটা হ'ল এটা হ'ল গণ্ডুৱানা আৰু এটা হ'ল লেওৰেছিয়া লও লাওৰেছিয়া লাওৰেছিয়া কি বুলি কয় মানে মিলাই ল'বা পেঞ্জিয়া তাৰপিছত লওৰেচিয়া এণ্ড গণ্ডোৱানালেণ্ড চ' গণ্ডোৱানালেণ্ড দুটা বনিলে ডাঙৰ তাৰপিছত আৰু পৃথক হ'বলৈ ধৰিলে পৃথক হ'ব হোৱাৰ পিছত আকৌ নতুন নতুন কণ্টিনেণ্ট বনিলে নহয় আৰু ফাইনেলি আমি এতিয়া এৰাউণ্ড ছেভেন টু এইট কণ্টিনেণ্টছ ডাঙৰ ডাঙৰ পাওঁ হয়নে চ' এতিয়া কি হৈছে চোৱা এই লেণ্ডমাৰ্কছবিলাক যে বনিলে এই কণ্টিনেণ্টেল ড্ৰিফ যে হ'ল কণ্টিনেণ্টেল ড্ৰিফটো এইটোৱেই বস্তু যে কণ্টিনেণ্টেল ড্ৰিফ মানে কি টেক্টনিক প্লেচবিলাক মুভমেণ্ট হোৱাৰ কাৰণে নতুন নতুন কণ্টিনেণ্টছৰ সৃষ্টি হ'ল আৰু কণ্টিনেন্টছবিলাক লাগাতাৰ এতিয়াও মুভমেণ্টত আছে এই টেকনিক প্লেচবিলাক মুভমেণ্ট হোৱাৰ কাৰণে কণ্টিনেণ্টবিলাক লাহে লাহে এতিয়াও মুভমেণ্ট কৰি আছে আৰু এই মুভমেণ্টবিলাককে আমি কওঁ কণ্টিনেণ্টেল ড্ৰিফ্ট এতিয়া আমাৰ কথাটো হ'ল যে ছাৰ কণ্টিনেণ্টেল ড্ৰিফ্টটো আমি ফাইট'জিঅগ্ৰাফিত কিয় পঢ়ি আছোঁ বিকজ কণ্টিনেণ্টেল ড্ৰিফ্টটো বুজিলে আমি গম পাম যে ভেজিটেচিয়ান পেটাৰ্ণবিলাক কিয় বেলেগ বেলেগ বা ছেইম অ'কে এতিয়া চোৱা আইডিয়াটো বুজিবা এতিয়া মই এটা আইডিয়া কৰিছোঁ যে প্ৰথমতে ধৰি লটো ডাঙৰ এটা লেণ্ডমাৰ্ক আছিলে পেঞ্জিয়া অ'কে এইটো পেঞ্জিয়া বুলি কৈছোঁ এতিয়া পেঞ্জিয়াত ধৰি লোৱা এই এৰিয়াটোত এই যোনখিনি এৰিয়া এতিয়া ফাটিব টেক্টনিক প্লেচ দুফাল হ'ব এই এৰিয়াটোত ফৰ একজামপুল গছ গছনি আছিলে এইটো এৰিয়াত পূৰা এটা ধৰণৰ ছিষ্টেমেটিক গছ গছনি আছিলে ইয়াত এটা ধৰণৰ গছ গছনি পোৱা যায় গৈছিলে এতিয়া যেতিয়া এই ডাঙৰ ছুপাৰ কণ্টিনেণ্টটো দুফাল হ'ল দুফাল হোৱাৰ লগে লগে কি হ'ব এনেকুৱা দুফাল হৈ গ'ল এইটো এটা এফালে গ'ল এইটো এফালে গ'ল অ'কে এতিয়া কি হ'ব এই এৰিয়াৰ গছবিলাক এই এৰিয়াৰ গছবিলাক তুমি এইখিনিতো পাবানে আৰু এইখিনিতো পাবানে মাজে মাজততো পানী আছে এইখিনি বাকী বাকী অংশখিনি পানী গোটেইখিনি পানী এতিয়া মাজত পানী আছে এতিয়া সাগৰ হৈ গ'ল তো এই এৰিয়াটোতো পাবা বেলেগ ছেইম টাইপৰ ভেজিটেশ্যন ইয়াতো পাবা ছেইম টাইপৰ ভেজিটেশ্যন অ'কে স্কুল ত' আমি এইটোৰ পৰা গম পাম যে একচুৱেলি কিমান বছৰৰ পিছতো আমি যদি এই এৰিয়াখিনি চাওঁ তেতিয়া ছেইম টাইপ অফ ভেজিটেশ্যন পেটাৰ্ণ আমি দেখা পাওঁ ফচিল হৈ আছে হয়তো বহুত মাটিত পোতা হৈ আছে আৰু তাত এক্সকাবিচন কৰাৰ পিছত আমি চিমিলাৰ টাইপ অফ ভেজিটেশ্যন পোৱা গৈছে অ'কে ফাইন এতিয়া চোৱা এতিয়া যিহেতু মাজেদি বেলেগ এটা এৰিয়া এতিয়া ছেপাৰেট হৈ গ'ল মাজেদি পানী চানী হৈ গ'ল এই এৰিয়াটোত এতিয়া বেলেগ ধৰণৰ ক্লাইমেটিক কণ্ডিশ্যন আহি গ'ল ইয়াত বেলেগ ক্লাইমেটিক কণ্ডিশ্যন আহি গ'ল এতিয়া এইখিনিয়ে ইভলিউচন হৈ বেলেগ এটা প্লাণ্টৰ সৃষ্টি কৰিছে বেলেগ বেলেগ ধৰণৰ প্লান্তৰ সৃষ্টি হৈছে আৰু এইপিনে ধৰি লওক বেলেগ বেলেগ ধৰণৰ প্লান্তৰ সৃষ্টি হোৱা ষ্টাৰ্ট হ'ল বুজি পালে নাই এতিয়া আইডিয়া কৰা এতিয়া আকৌ নতুন টেকটনিক প্লেটচৰ মুভমেণ্টৰ কাৰণে আকৌ দুটা নতুন কণ্টিনেণ্ট বনিছে অ'কে ফৰ এক্সাম্পল ইয়াত সৃষ্টি হৈছে নতুন ধৰণৰ প্লান্তৰ এতিয়া আকৌ এইখিনি ইয়াত টেকটনিক প্লেটছৰ মুভমেণ্ট হ'ল কি হ'ল এইপিনে এটা লেণ্ডমাৰ্কছ বনিলে নতুন আৰু এইপিনে এটা লেণ্ডমাৰ্কছ বনিলে এতিয়া চোৱা এইখিনিত যদি চোৱা এই এৰিয়াখিনিত যিহেতু এইটো লেণ্ডমাৰ্কছ এইপিনে গ'ল এই এৰিয়াখিনিত একেধৰণৰ প্লানছ পাবা আৰু এই এৰিয়াখিনিত একেধৰণৰ প্লান্টছ পাবানে এতিয়াও আজিৰ দিনতো বিকজ আগতে হয়তো কণ্টিনেণ্টেল ড্ৰিফ্টৰ কাৰণে বেলেগ বেলেগ এৰিয়াত সেই প্লান আগৰ অৰিজিনেল পপুলেশ্যনখিনি ছেপাৰেট হৈ গৈছিলে ছেপাৰেট হৈ যোৱাৰ কাৰণে আমি এতিয়া আজিও যদি ইমান দূৰে দূৰে থাকোঁতেও যদি এৰিয়াবিলাক আমি এনালাইজ কৰোঁ তেতিয়া আমি ভেজিটেশ্যন পেটাৰ্ণটো চিমিলাৰ পাম চ' আইডিয়াটো বুজিছানে চ' তেনেকৈ মই তোমালোকক বুজাবলৈ কণী এটা লৈ আনিছোঁ ছ' এইটো হ'ল আণ্ডা মই এতিয়া অলপ আগতে আমলেট বনাই খাইছিলোঁ এইটো কিন্তু তোমালোকে ভাঙি ভাঙি থৈছোঁ যাতে তোমালোকৰ এই টেক্টনিক প্লেচটো বুজা পৰেচোৱা এইটো প্ৰথম প্ৰথমতে এটা লেণ্ডমাৰ্ক আছিলে হয়নে এতিয়া মন কৰিবা ফৰ এক্সাম্পল ইয়াত ধৰিব পাৰিছা নাই নালাগে চ' ইয়াত এটা বেলেগ প্লান্ত আছিলে ইয়াত এটা বেলেগ প্লান এতিয়া টেক্টনিক প্লটছ মুভমেণ্টৰ কাৰণে ফৰ এক্সাম্পল এনেকৈ ফাটি গ'ল ফাটি যোৱাৰ কাৰণে এতিয়া কি হ'ব এইখিনি এৰিয়াত এইখিনি এৰিয়াত বেলেগ এটা ভেৰিটি চেইম ভেজিষ্টেশ্যন পেটাৰ্ণ পাবা এইখিনি জেগাতো ছেইম ভেজিষ্টেশ্যন পেটাৰ্ণ পাব বিকজ আগতে এহেঁত একেলগে আছিলে এনেকৈ তো এনেকৈ ই এহেঁতে যিমান দৰে নাযাওক ইয়াত সেইখিনি প্লান আগৰখিনি ৰখি গ'ল আৰু এইখিনিও ছাইডত সে এটা ৰখি গ'ল আৰু এতিয়া যদি এইখিনি এৰিয়াও কুৰা কৰা ফৰ এক্সাম্পল এইটো লেণ্ডমাৰ্কছ বেলেগ হৈ গ'ল আৰু এইখিনি ধৰি লোৱা কিবা এখন অলপ বেলেগ কৰিলা ত' বেলেগ কৰাৰ পিছত এইখিনি এতিয়া এইখিনি এৰিয়াত যোনখিনি প্লান্টছ আছিলে সেইখিনিও ছেপাৰেট হৈ গ'ল ছেপাৰেট হোৱাৰ পিছত এইখিনি থাকিব এইখিনিতো থাকিব বুজি পাইছেনে চ' সেই আইডিয়াটোকে বুজাবলৈ মই এই ভঙা কণীটো সেই ডাষ্টবিনৰ পৰা বটলি তোমালোকক বুজাবলৈ লৈ আনিছোঁ আকৌ থৈ দিছোঁ তাতে অ'কে ফাইন নাও ডাষ্টবিনতে পৰিছে দেই অ'কে এতিয়া চোৱা এতিয়া এই কনচেপ্টটো আমাৰ কাৰণে কিয় ইমান ইম্পৰ্টেণ্ট হ'ব বিকজ কণ্টিনেণ্টেল ড্ৰিফটে বহুতো কনচেপ্ট আমাক এতিয়া ক্লিয়াৰ কৰিব কি কনচেপ্ট ছাৰ প্ৰথম কথা হ'ল ফৰ্মেশ্যন অফ ছুপাৰ কণ্টিনেণ্ট কৰিলে চোৱা ইয়াত কি কৈছে যে ছুপাৰ কণ্টিনেন্স লাইক পেঞ্জিয়া এইটো পেঞ্জিয়াটো কিমান বছৰৰ আগতে বনিছিলে এপ্ৰক্সিমেটলি থ্ৰী হাণ্ড্ৰেড মিলিয়ন ইয়াৰ্ছ এগ' এটাই এলেণ্ড মাছ আছিলে পেঞ্জিয়া দেখিছেনে এইটো হ'ল পেঞ্জিয়া আৰু ইয়াত বেলেগ বেলেগ টেকনিক প্লেচ মিলি পেলাই একেলগ আছিলে একেলগ জোৰ ৰখি আছিলে এতিয়া লাহে লাহে ভিতৰৰ আৰ্থৰ ভিতৰৰ লিকুইড হট বস্তুখিনি মুভমেণ্ট হ'বলৈ ধৰিলে লাহে লাহে মুভমেণ্ট হোৱাৰ কাৰণে ফৰ এক্সাম্পল দুটা ডাঙৰ ডাঙৰ এৰিয়া বনিলে কি বনিছে লৰেচিয়া আৰু গণ্ডৱানা বনিছে হয়নে তাৰপিছত এহেঁত ওৱান ফিফটি মিলিয়ন ইয়াৰ্চমানৰ আগত এনেকৈ দুটা বনিলে তাৰপিছত আকৌ নেক্সট হাণ্ড্ৰেড মিলিয়ন ইয়াৰ্ছমানৰ আগত এই গোটেইখিনি বনিলে তাৰপিছত আৰ্থ আজিৰ দিনত এনেকুৱা ধৰণৰ এতিয়া আমি দেখা পাওঁ হয়নে কিমানটা কণ্টিনেণ্ট আছে নৰ্থ এমেৰিকা চাউথ এমেৰিকা ইউৰোপ আফ্ৰিকা এছিয়া অষ্ট্ৰেলিয়া আৰু এণ্টাৰ্কটিকা হয়নে চ' এইখিনি অ'কে আমাৰ ইণ্ডিয়াটো এছিয়া ছাব কণ্টিনেণ্টৰ ইয়াত আছে ওকে তো সো দ্য ব্রেকআপ অফ পেঞ্জিয়া ইন্টু লর স্টার্টেড দ্য ডিফরে অফ প্লান্ট স্পেসিজ এটা প্লান্ট স্পেসিজব সেই হিসাবে আগে যত অরজিল পপুলেশন আসলে হেঁটে হয়ে গেল নেক্সট এই কন্টিনেন্টেল ড্রীপটর কারণে কি কি ঘটনা প্রথম কথা হল আইসোলেশন এন্ড স্পেসিয়েশন স্পেসিয়েশন মানে মানে অলরেডি ডিটেইলছত কৈ থৈছোঁ স্পেচিয়েচন মানে কি ফৰ্মেশ্যন অফ এ নিউ স্পেচিছ দ্য প্ৰচেছ অফ ফৰ্মেশ্যন অফ এ নিউ স্পেচিছ সেইটো স্পেচিয়েচন বুলি কওঁ ত' আইচলেশ্যন এজ কণ্টিনেন্স ড্ৰিপ্টেড এপাৰ্ট বেলেগ বেলেগকৈ হৈ গ'ল প্লান পপুলেশ্যন বিকাম আইচোলেটেড অফক'ৰ্ছ লিডি টু স্পেচিয়েচন এণ্ড দ্য ডেভেলপমেণ্ট অফ ইউনিক ফ্ল'ৰা ইন ডিফাৰ্ট ৰিজন এইটো কিয় ডেভেলপমেণ্ট অফ ইউনিক ফ্ল'ৰা হৈছে বিকজ মুভমেণ্টৰ কাৰণে বেলেগ বেলেগ এৰিয়াত এতিয়া ক্লাইমেটিক কণ্ডিশ্যনবিলাক বেলেগ বেলেগ হ'ব হয়নে কোনোবা হয়তো ইকুৱেটাৰৰ ওচৰলৈ আহি গ'ল সেই লেণ্ডমাৰ্কছটো ইকুৱেটাৰৰ ওচৰলৈ আহিলে তাত সূৰ্য পোহৰ বেছিকৈ পৰা হ'ল হয়নে তাত ৰেইনফল বেছিকৈ হ'ব ট্ৰপিকেল ক্লাইমেট এটা সৃষ্টি হ'ব ট্ৰপিকেল ক্লাইমেটৰ বেলেগ ভেজিটেশ্যন হ'ব আৰু যোনটো লেণ্ডমাৰ্কছ দূৰলৈ গুচি গ'ল ফৰ একজাম্পল প'লচবিলাকৰ ওচৰলৈ পালেগৈ পলছবিলাকত কি হ'ব সেই ঠাণ্ডা পৰিব তাত তাক আৰ্টিক ৰিজন হৈ যাব তাত তুম্ৰা ভেজিটেশ্যন ষ্টাৰ্ট হ'ব ঠাণ্ডা ঠাণ্ডা জেগাত যোনবিলাক প্লাণ্টছ হয়নে চ' ভেজিটেশ্যন পেটাৰ্ণো বদলি গ'ল বাট তেওঁ আমি এতিয়া যদি তাত খানোঁ মানে এক্সকাৰ্বেশ্যন কৰোঁ বেলেগ বেলেগ এৰিয়াত চাইণ্টিষ্টবিলাকে এইবিলাক চাইছে যে অৰিজিনেল পপুলেশ্যন কিন্তু আমি হয়তো বহুত মিলা ধৰণৰ ভেজিটেশ্যন আজিও তাতো পাব পাৰোঁ ইয়াৰ লগত মিলা গম পাইছে নাই তো সেইটো এটা কথা চ' এক্সাম্পল দ্য ইউনিক ফ্ল'ৰ অফ অষ্ট্ৰেলিয়া চেছ এজ ইউকেপটা এনছ ইভলভ ডিউ টু কণ্টিনেণ্টেঞ্চ কণ্টিনেন্স লং আইচলেশ্যন অ'কে নেক্সট আমি দেখিব পাৰোঁ শ্বেৰ ফেমিলি প্লান ফেমিলিজ মই যোনটো এতিয়া ক'লোঁ বহুতো জেগা এনেকুৱাও পাম য'ত নেকি শ্বেড প্লান্টছ আমি দেখিবলৈ পাওঁ শ্বেয়াৰ একেধৰণৰ প্লান্স আমি দেখিবলৈ পাওঁ চাম প্লান্ট ফেমিলিজ আৰ ফাউণ্ড অন কটিনেন্স ডেট ৱে আৰ ৱান্স কানেক্টেড শ্বয়িং হিষ্টৰিকেল লিংকছ আমি হিষ্টৰিকেল লিংকটো তাৰ পৰা উলিয়াব পাৰোঁ ফাইট' জিয়াফি আমি ষ্টাডি কৰি পেলাই আমি হিষ্ট্ৰি হিষ্টৰিকেল লিংক উলিয়াব পাৰোঁ কোনটো প্লান্ট এক্সোৱেলি তাৰ অৰিজিনটো ক'ত হৈছিলে সেইটো উলিয়াবগৈ পাৰোঁ চ' এনেকৈ আমি ফাইট' জোগ্ৰাফিলে এই বস্তুবিলাক লিংক কৰিব পাৰোঁ অ'কে এক্সাম্পল দ্য প্ৰ'টিয়ে চি ফেমিলি ইজ প্ৰেজেণ্ট ইন ব'ট চাউথ আফ্ৰিকা এণ্ড এষ্ট্ৰলিয়া ইণ্ডিকেটিং এ শ্বেয়াৰ এণ্ড ষ্ট্ৰি ৱেন দিছ ৰিজনছ ৱেৰ পাৰ্ট অফ গণ্ডোৱা নাচোৱা এইটো চোৱা এতিয়া যোনটো প্ৰ'টিএি ফেমিলি বুলি কোৱা হৈছে প্ৰতিএচি ফেমিলিটো এই ইয়াতো পোৱা যায় ছাউথ আফ্ৰিকাৰ এইটো ৰিজনটো পোৱা যায় আৰু অষ্ট্ৰেলিয়াৰ এইটো ৰিজনটো পোৱা যায় এতিয়া তুমি মন কৰা যদি মই এই অষ্ট্ৰেলিয়াৰ আগতে যদি পাৰ্টটো গৈ পেলাই এনেকৈ উল্টাকৈ লগাই দিওঁ মানে এহে হয়তো ড্ৰিফ্ট হৈ ই এনেকুৱা হৈ গৈছেগৈ কাৰণ এটা এইপিনে আছে আৰু এটা সিপিনে আছে কিন্তু এই এৰিয়াটো হয়তো একেলগ আছিলে প্ৰথমতে তো এনেকৈ ধৰি লোৱা এনেকৈ লগ খাইছিলেগৈ ওৱান টু ধৰি লোৱা এইখিনি পাবগৈ বুজি পাইছেনে চ' তেনেকৈ আমি যেনেকৈ পাজলবিলাক চ'ল্ভ কৰোঁ নহয় এটা লগত যে আনটো লগাই লগাই যে আমি আগতে মেপ বনাইছিলোঁ ছ' সেই তেনেকৈ ধৰণৰ বস্তুখিনি মানে মেপ মেপৰ দৰে আমি লগাবগৈ পাৰোঁ হয়নে ল কেণ্ড কি এনেকৈ ফিটিং কৰি ধুনীয়াকৈ তাৰপিছত আমি এনেকৈ পৃথক পৃথক কৰি পেলাই যদি ভেজিটেশ্যন পেটাৰ্ণবিলাক এতিয়া ষ্টাডি কৰোঁ আমি আইডিয়া লগাব পাৰিম যে একচুৱেলি আমাৰ পেঞ্জিয়াটো কেনেকুৱা আছিলে ফৰ একজাম্পল এইখিনি ৰাস্তাইছ এতিয়া আমি মিলাব পাৰিম নে নহয় যদি ভেজিটেশ্যন পেটাৰ্ণটো আমি ষ্টাডি ফ'ৰ একজাম্পল আমি ভেজিটেশ্যন পেটাৰ্ণ ইয়াত ষ্টাদো পালোঁ যে প্ৰক্ৰিয়া ফেমেলি ইয়াত পোৱা যায় আৰু অষ্ট্ৰেলিয়াৰ এইখিনিত পোৱা যায় তেতিয়া আমি কি কৰিব পাৰোঁ এহঁতক একচুৱেলি ইয়াত আনি পেলাই লিংক কৰাই চাব পাৰোঁ এক্সোৱেলি এইখিনি ফিট হয় নেকি ধুনীয়াকৈ এই শ্বেপটো আৰু এহঁতৰ ভেজিটেশ্যন পেটাৰ্ণটো ইয়াত আমি একেলগে লগাব পাৰোঁ নেকি যদি লগাব পাৰোঁ মানে কি অ' একচুৱেলি মানে পেঞ্জিয়া কটিনেন্টটো এইখিনিত ইয়াত এটা পাজেল অষ্ট্ৰেলিয়াটো একচুৱেলি ইয়াৰ পাৰ্ট আছিলে তো আমি এনেকৈ উলিয়াব পাৰোঁ ছাউথ আফ্ৰিকাৰ পাৰ্ট আছিলে এইটো অষ্ট্ৰেলিয়াটো তাৰ পৰা পৃথক হৈ পেলাই আজি সেই ক'ব পালেগৈ হয়নে তো সেই বস্তুটো বায়'জিঅগ্ৰাফিক পেটাৰ্ণ কণ্টিনেণ্টেল ডিথ এক্সপ্লেইনছ দ্য ডিষ্ট্ৰিবিউচন পেটাৰ্ণ অফ মেনি প্লান্টছ ইজ এক্ৰছ দ্য গ্ল'ব ছিম্পল একজাম্পল ফ'চিয়েল এভিডেন্স শ্ব'জ ডেট দ্য এনচিয়ান ফাৰ্ণ গ্ল'চ অফ ট্ৰেছ গ্ল'চ অফ টেৰিছ ৱে ৱাজ ৱাইড স্প্ৰেড এক্ৰছ ছাউথ এমেৰিকা এফ্ৰিকা এণ্টাৰ্কটিকা ইণ্ডিয়া এণ্ড অষ্ট্ৰেলিয়া ৰিফ্লেক্টিং দিয়া ফৰ্মাৰ কানেকশ্যন ইন গণ্ডৱানা দেখিছা এই ফাৰ্মটো গ্লছ অৱ টেৰিছ ক'ত পোৱা যায় ইণ্ডিয়াতো পোৱা যায় এণ্টাৰ্কটিকাটো পোৱা যায় এণ্টাৰ্কটিকাটো পোৱা যায় তাৰপিছত পোৱা যায় এফ্ৰিকাত তাৰপিছত ইণ্ডিয়াত অষ্ট্ৰেলিয়াত মানে কি একেলগে আছিলে সেইকাৰণে এই ফাৰ্মটো ইমান কমন য'তে পোৱা যায় বুজি পাইছা ত' সেইটো কথা কণ্টিনেণ্টেল কলিউজন এতিয়া এইটো এটা ইম্পৰ্টেণ্ট কনচেপ্ট যে এই টেকটনিক প্লেচবিলাক মুভমেণ্টটো হয় কেতিয়াবা কেতিয়াবা কণ্টিনেট টেকনিক প্লেচবিলাক ওচৰো চাব পাৰিবা ওচৰ চাপৰিলে কি হ'ব ওচৰ চাপৰিলে এনেকৈ যেতিয়া খুণা খাব খুণা লগ খোৱাৰ লগে লগে এই ধৰি লোৱা এইটো এটা কণ্টেনেণ্ট প্লে এইটো এটা আহি আছে খুণা খাইছে খুণা খাৰ লগে লগে এইটো এনেকৈ উঠি যাব এটা পাহাৰ বনি যাব আইডিটো বুজিছা এইটো এটা এনিমেশ্যন দেখাই নোচোৱা এনিমেশ্যনো চাবা কনটেনেণ্ট প্লেচ দুটা লগ লাগিছে পাহাৰীয়া এৰিয়া বনিছে চ' চেণ্ট কণ্টিনেণ্টেল কলিউচনৰ কাৰণে পাহাৰীয়া মাউণ্টেইন ৰেঞ্জ সৃষ্টি হ'ব আৰু মাউণ্টেইন ৰেঞ্জ সৃষ্টি হ'লে তাত এটা নতুন ফাইট'জগ্ৰাফিকেল ৰিজন সৃষ্টি হ'ব য'ত নেকি মাউণ্টেইনত যেনেকুৱা ধৰণৰ প্লান্টছ গ্ৰ' হ'ব তেনেকুৱা ধৰণৰ গ্ৰ' হোৱা ষ্টাৰ্ট কৰিব ফৰ একজাম্পল দ্য হিমালয়ান মাউণ্টেইন ফৰ্ম বাই দ্য কলিউচন অফ ইণ্ডিয়ান প্লেট উইথ দ্য ইউজ এছিয়ান প্লেট ক্ৰিয়েটিং ডাইভাৰ্ছ এলপাইন প্লান্ট কমিউনিটিজ বুজি পেলাই ত' প্লান্ট কমিউনিটিজবিলাক ষ্টাডি কৰোঁতে আমাৰ টেক্টনিক প্লেটছৰ যদি মুভমেণ্ট আমি গম পাওঁ আমি জানিম যে প্লান কমিউনিটিজ নতুনকৈ ক'ত ক'ত সৃষ্টি হোৱা চান্স আছে অ'কে নেক্সট নেক্সট আমি থিয়ৰী অফ টলাৰেঞ্চটো নেক্সট ক্লাছত পঢ়িম আজি ক্লাছ নহ'লে এনেই দীঘল হৈ যাব আই হোপ তোমালোকে কণ্টিনেণ্টেল ড্ৰিপটো কনচেপ্টটো ধৰিব পাৰিছা যদি তোমালোকক নোটছ লাগে কোনো লৈ চেক মাই ৱেবছাইট অসমীয়া বায়া ডট কম তাৰ পৰা নোটছ ল'ব পাৰিব আৰু আজি যদি ভিডিঅ'টো ভাল পালে বুজি পালা প্লিজ লাইক কৰিব ছ্সক্ৰাই টু দ্যা চেনেল আৰু লগৰ সময়বিলাকৰ লগত শ্বেয়াৰ কৰি দিবা বিডুই ইন দ্য নেক্সট ক্লাছ ববাই